ভৃগু কাশ্যপ, নীল আকাশ, মন্টু মণিক, অপেন চেলেঞ্জ। ফেসবুকত এই চেলেঞ্জ এগৰাকী যুৱকৰ। কণ্ঠশিল্পী কেইগৰাকীক চূড়ান্ত অপমান যুৱকজনৰ। তহঁতৰ স্থান কত সেয়া নিজেই বিচাৰ কৰ। জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশ, ভৃগু কাশ্যপ, কুসুম কৈলাস, মন্টুমণিৰ সংগীতৰ ওপৰত হেনো 10% জ্ঞান নাই। কেৱল বাংগালোৰত সংগীত অনুষ্ঠান কৰিহে পেটে ভাতে খাই আছে ভৃগু কাশ্যপে। এই অভিযোগ কংকন জ্যোতি শৰ্মা নামৰ এই যুৱকজনৰ। নীল আকাশ, ভৃগু কাশ্যপ, লাতুমণি, মন্টুমণি তথা কুসুম কৈলাসক লৈ ফেচবুকত কিদৰে চূড়ান্ত অপমান কৰিছে যুৱকজনে। ইফালে কুসুম কৈলাসক হেনো অসমত নহয় হলিউডতহে দৰকাৰ, এনেধৰণৰ মন্তব্যও দিলে ফেচবুকত। আৰু তাৰ পাছতেই শিল্পীসকলৰ প্ৰতিক্ৰিয়া। শুনক মন্টুমণিৰ প্ৰতিক্ৰিয়া। সংগীতৰ এজন অগাধ পণ্ডিত কংকন জ্যোতি শৰ্মা, আৰু মই কংকন জ্যোতি শৰ্মাক মই মুকলিভাৱে কৈছোঁ যে তুমি মোৰ বিষয়ে কিবা এটা লিখাৰ আগত আচলতে জনা উচিত মোৰ ভৱিষ্যতে মই কি আছিলোঁ, মই সংগীতৰ লগত কেনেকৈ জড়িত হ'লোঁ, মই কি গান লিখিছোঁ, কি গান নাই লিখা, বা কেনেকুৱা ধৰণৰ গান তুমি মোৰ পৰা শুনিছা, এনেকুৱা কিছুমান কথা জানি ল'বা। এইবাৰ শুনক এই সন্দৰ্ভত ভৃগু কাশ্যপৰ প্ৰতিক্ৰিয়া। ইতিবাচক ভাষাৰে সমালোচনা কৰক, আমি নিশ্চয় আমাৰ যদি ভুল হৈছে, মানুহ মাত্ৰেই ভুল হয়, আমাৰো ভুল হ'ব পাৰে, আমি শুধৰাবলৈ চেষ্টা কৰিম। কিন্তু এগৰাকী ব্যক্তি, সেইগৰাকী শিল্পীয়ে নহওক কিয় বা ছিংগাৰেই নহওক কিয়, কাৰো নাম ছ'চিয়েল মিডিয়াত উইদাউট দ্য প্ৰায়ৰ পাৰ্মিশ্যন আপুনি নাম মেনশ্যন কৰি গালি পাৰিব নোৱাৰে। সেইখিনি কথা 66A আৰু 67A এক্টৰ মতে এইটো দণ্ডনীয় অপৰাধ, 3 বছৰলৈকে আপোনাৰ জেলো হ'ব পাৰে, যথেষ্টখিনি আপুনি মানে ফাইনো ভৰিবলগীয়া হ'ব পাৰে। গতিকে এইখিনি বিষয়ে জ্ঞাত হ'ব। সমগ্ৰ বিষয় সন্দৰ্ভত প্ৰতিক্ৰিয়া দিলে লাতুমণিয়েও। ভৃগু আৰু মই যোৱা 19 তাৰিখে বেংগলত যিটো আমি এটা অনুষ্ঠান কৰিবলৈ গৈছিলোঁ তাত বোলে আমাক শিলগুটি দলিয়ালে। যিজন যুৱকে এই অপপ্ৰচাৰটো চলাইছে তেওঁলৈ মোৰ এটা প্ৰশ্ন, সেই অনুষ্ঠানটোত তেওঁ নিজে উপস্থিত আছিল নেকি, আচলতে তাত কি হৈছিল? আমি তালৈ অনুষ্ঠান পৰিৱেশন কৰিবলৈ গৈছিলোঁ আৰু তাত আমাক ভাল পোৱা দৰ্শক আহিছিল আৰু সেই দৰ্শকে ফূৰ্তি কৰিছিল আৰু সেই ফূৰ্তি কৰাৰ মাজতে তাৰ লোকেল পুলিচৰ লগত এটা ভুল বুজাবুজি হৈছিল, তাৰ বাহিৰে একো নহয়, এইটো ইমান ডাঙৰ কথা নহয়। ব্যুৰো ৰিপৰ্ট, আসাম টকছ।